সকলোকে পুনৰবাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এইটো ভিডিঅ'ত মই তোমালোকৰ এইবৰ্ষৰ এইচ এছ ফাইনেল একজামিনেশ্যনৰ বাবে তোমালোকৰ পলিটিকেল ছায়েন্স কিতাপখনৰ পৰা কেইটামান খুবেই ইম্পৰ্টেণ্ট ফ'ৰ আৰু ছিক্স মাৰ্কৰ কমন লং কুৱেশ্যন এনচাৰৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ পৰা কেইটামান কুৱেশ্যনছ তোমালোকৰ এইবৰ্ষৰ একজামত নিশ্চয় কমন পৰিব ছ' এইটো পাৰ্ট টু ভিডিঅ' হয় আৰু ইয়াৰ আগতে মই এটা পাৰ্ট ওৱানৰ ভিডিঅ' বনাইছিলোঁ তোমালোকে যদি সেই ভিডিঅ'টো চাব বিচৰা তেতিয়াহ'লে সেইটো ভিডিঅ'ৰ লিংক এইটো ভিডিঅ' ডেছ্ৰিপশ্বন বস্তু বা কমেণ্ট দিয়া থাকিব আৰু যদি তোমালোকে এই বৰ্ষৰ এইচ এছ ফাইনেল এক্সামিচনৰ বাবে পলিটিকেল চাইন্সৰ ওৱান আৰু টু মাৰ্কৰ সকলোবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ চাব বিচাৰা তেতিয়াহ'লে সেইবোৰ ভিডিঅ'ৰ লিংকো এইটো ভিডিঅ'ৰ ডেছ্ৰিপশ্বনশ বক্সত বা কমেণ্টছ পাই যাবা ইয়াতে প্ৰথম কুৱেশ্যনছটো দিয়া আছে ছ'ভিয়েট পদ্ধতিৰ বিষয়ে এটা টোকা লিখা নাইবা ছভিয়েট পদ্ধতিৰ বিষয়ে চমুকৈ আলোচনা কৰা এই কুৱেশ্যনছটো খুবেই ইম্পৰ্টেণ্ট হয় এই বৰ্ষৰ এক্সামৰ বাবে ছ' এইটো ভালকৈ চাই থ'বা ইয়াৰে এন্সাৰটো হৈছে ঊনৈছশ সোতৰ চনত ৰোজ বিপ্লৱৰ ফলস্বৰূপে সৃষ্টি হোৱা ছভিয়েট ৰাছিয়াত সাম্যবাদী শাসন ব্যৱস্থা প্ৰতিষ্ঠা কৰা হৈছিল এই ব্যৱস্থাই ৰাষ্ট্ৰক আৰু দলীয় ব্যৱস্থাক প্ৰাধান্য দিছিল ইয়াৰ সাম্যবাদী দলে সৰ্বসাৰাৰ নামত এক নায়কত্বাদী শাসন ব্যৱস্থা পৰিচালনা কৰিছিল আৰু বিৰোধী দলক কোনো ঠাই দিয়া হোৱা নাছিল অৰ্থনৈতিক ক্ষেত্ৰত ছভিয়েট ব্যৱস্থাত ব্যক্তিবাদৰ পৰা পুঁজিবাদৰ কোনো স্থান নাছিল ব্যক্তিগত সম্পত্তিৰ বিলোপা ধন কৰি ৰাষ্ট্ৰীয় মালিকানা স্বত্ব প্ৰৱৰ্তন কৰা হৈছিল এই ব্যৱস্থাত ৰাজনৈতিক সমদায়ৰ পৰিৱৰ্তে অৰ্থনৈতিক ক্ষমতাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছিল ছয় কুৱেশ্যনছটো ভালকৈ চাই থবা এতিয়া অহা কুৱেশ্যনছ নম্বৰ টু টো লৈ ইউৰোপীয় সংঘৰ ৰাজনৈতিক আৰু কূটনৈতিক প্ৰভাৱৰ বিষয়ে লিখা এই কুৱেশ্যনছটো খুবেই ইম্পৰ্টেণ্ট হয় ছয়টো ভালকৈ চাবা ইয়াৰে এন্সাৰটো হৈছে ইউৰোপীয় সংঘৰ দুখন সদস্য ৰাষ্ট্ৰ ব্ৰিটেইন আৰু ফ্ৰান্স ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য নিৰাপত্তা পৰিষদৰ কেইবাখনো অস্থায়ী সদস্য ৰাষ্ট্ৰ ইউৰোপীয় সংঘৰ সদস্য ইয়াৰ ফলত বৰ্তমান সময়ত ইউৰোপীয় সংঘই ইৰাণৰ আণৱিক কাৰ্যসূচী আমেৰিকা যুক্তৰাষ্ট্ৰৰ স্থিতিৰ দৰে আমেৰিকা যুক্তৰাষ্ট্ৰৰ কিছুমান নীতিত প্ৰভাৱ পেলাবলৈ সক্ষম হৈছে ইয়াৰ কূটনৈতিক অৰ্থনৈতিক বিনিয়োগ আৰু আলোচনাবোৰ ই গ্ৰহণ কৰা শাস্তিমূলক ব্যৱস্থা আৰু সামৰিক বাহিনীৰ তুলনাত অধিক ফলপ্ৰসূ হৈছে উদাহৰণস্বৰূপে চীনৰ মানৱ অধিকাৰ আৰু পৰিৱেশৰ অৱক্ষয়ৰ বিষয়ত ইয়াৰ দ্বিপাক্ষিক আলোচনা ফলপ্ৰসূ হৈছিল ছ' এতিয়াহে কুৱেশ্যনছ নাম্বাৰ থ্ৰীটো লৈ ক্ষমতাৰ তিনিটা প্ৰধান বিকল্প কেন্দ্ৰৰ ভূমিকাৰ বিষয়ে চমুকৈ বৰ্ণনা কৰা এই কুৱেশ্যনছটো ভালকৈ চাই থবা এইটোও খুবেই ইম্পৰ্টেণ্ট হয় ইয়াৰ এনচাৰটো হৈছে ইউৰোপীয় সংঘ ছভিয়েট ৰাছিয়াই বিভাজনৰ পিছত আমেৰিকাই বিশ্বৰ একমাত্ৰ মহাশক্তিৰ দেশত পৰিণত হৈছিল ইউৰোপীয় সংঘ বিশ্বৰ আটাইতকৈ ধনী অৰ্থব্যৱস্থাৰ অধিকাৰী ইয়াৰ দুহেজাৰ পাঁচ চনত আয় আছিল বাৰ নিযুত কৌটি ইউৰোপীয় সংঘৰ মুদ্ৰাই ইউৰোপীয় আমেৰিকাৰ ডলাৰৰ প্ৰভুত্বৰ ক্ষেত্ৰত বিপদ সৃষ্টি কৰিব পাৰে ইয়াৰ অৰ্থব্যৱস্থাৰ প্ৰভাৱ ওচৰ চুবুৰীয়া দেশৰ ওপৰত পৰাৰ লগতে এছিয়া আৰু আফ্ৰিকাৰ দেশসমূহৰ ওপৰতো পৰিছে ইউৰোপীয় সংঘৰ সন্মিলিত সামৰিক শক্তি বিশ্বৰ ভিতৰত দ্বিতীয় বৃহত্তম শক্তি ইউৰোপীয় সংঘৰ প্ৰধান দুখন ৰাষ্ট্ৰ ব্ৰিটেইন আৰু ফ্ৰান্স ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য এছিয়ান ৰাষ্ট্ৰসমূহ দক্ষিণ পূৰ্ব এছিয়া ৰাষ্ট্ৰসমূহ এছিয়ান গঠন কৰে এই অঞ্চলৰ পাঁচখন ৰাষ্ট্ৰ ইণ্ডোনেছিয়া মালয়েছিয়া ফিলিপাইন ছিংগাপুৰ আৰু থাইলেণ্ড বেংকক ঘোষণাপত্ৰত স্বাক্ষৰ কৰি ঊনৈছশ সাতষষ্ঠি চনত আছিয়ান প্ৰতিষ্ঠা কৰিছিল ছ' তোমালোকক ইয়াতে শ্বৰ্ট কুৱেশ্যনত ধৰিব পাৰে যে আছিয়ান কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল ইয়াতে চনটো দিয়াই আছে ঊনৈছশ সাতষষ্ঠি চনত আৰু কেতিয়াবা তোমালোকক টু মাৰ্কছৰ কুৱেশ্যনত আছিয়ান গঠন কৰা ৰাষ্ট্ৰসমূহৰ নাম লিখিবলৈ দিয়ে ছ' ইয়াতে ৰাষ্ট্ৰসমূহো দিয়া আছে তাৰপিছত দিয়া আছে ইয়াতে চীন চীনদায় অৰ্থনীতি আমেৰিকাৰ অৰ্থনীতিৰ তুলনাত অধিক শক্তিশালী হ'ব পাৰে নিজ ভৌগোলিক অঞ্চলৰ বিভিন্ন ৰাষ্ট্ৰৰ অৰ্থনৈতিক পূব এছিয়াৰ অৰ্থনৈতিক সম্পদৰাজি আদি পূব এছিয়াৰ অৰ্থনৈতিক উপাদান যেনে জনসম্পদ ভৌগোলিক পৰিসৰ সম্পদৰাজি আদিয়ে ইয়াৰ প্ৰতিপত্ত কৰিছে আৰু চীন দেশক বিশ্বৰ ক্ষমতাৰ তৃতীয় বৈকল্পিক সিচাপে গঢ়ি তুলিছে চ' এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰটোলৈ গৰ্বাচেৱাৰ সংস্কাৰ নীতিৰ বৈশিষ্ট্যসমূহ বিশ্লেষণ কৰা এই কুৱেশ্যনছটো খুবেই ইম্পৰ্টেণ্ট হৈছে চাই থবা ইয়াৰ এনচাৰটো হৈছে গৰ্বাচেবৰ সংস্কাৰ নীতিৰ বৈশিষ্ট্যসমূহৰ তলত বিশ্লেষণ কৰা হ'ল কনাম্বাৰ ৰাছিয়া সংঘৰ ৰাট্টপতি মিশাইল গৰ্বাছেব ৰাছিয়ান প্ৰজাতন্ত্ৰবোৰৰ বিকাশ সাধাৰণৰ বাবে দুটা সংস্কাৰমূলক নীতি গ্ৰহণ কৰিছিল এটা হ'ল গ্লাছনষ্ট আৰু আনটো হৈছে পেৰাষ্ট্ৰইকা গ্লাছনষ্ট মানে মুক্ত অৱস্থা আৰু পেৰাষ্ট্ৰইকা মানে হ'ল পুনৰ গঠন খ নম্বৰ গৰ্বাচেবৰে সংস্কাৰে পশ্চিমীয়া ৰাজনৈতিক দৰ্শন আৰু মুক্ত অৰ্থনীতিৰ পথ মুকলি কৰে গ নম্বৰ গৰ্বাচেবৰ সংস্কাৰ কৰা নীতিৰ ধাৰ উৎসাহিত হৈ বিভিন্ন জনগোষ্ঠীৰ লোকে স্বাধীনতাৰ দাবী উখাপন কৰে আৰু জাতীয়তাবাদী তথা বিচ্ছিন্নতাবাদী আন্দোলন মূৰ দাঙি উঠে খ নম্বৰ গৰ্ব হিচাপে গ্ৰহণ কৰা সংস্কাৰসমূহ যুক্তি সহকাৰে জনসাধাৰণৰ ওচৰত প্ৰতিপন্ন নকৰাৰ ফলত তেওঁ জনসমৰ্থন হেৰুৱায় আৰু এই সংস্কাৰে ছভিয়েট ইউনিয়নৰ ভাঙনৰ কাৰণ হৈ পৰে ছ' এতিয়াহে কুৱেশ্যন নম্বৰ ফাইভটো লয় কুৱেশ্যনছ নাম্বাৰ ফাইভটোলৈ আগবঢ়াৰ গোটেই তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট তোমালোকৰ যদি কোনোবাই এই চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছা বা নতুনকৈ ভিজিট কৰিছা তেতিয়াহ'লে এতিয়া এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো অলপ প্ৰেছ কৰি থৈ দিয়া কিয়নো এই বৰ্ষৰ এইচ এছ ফাইনেল এক্সামিনেচনৰ বাবে মই সকলো ছাবজেক্টৰ কম্প্লিট ফ্ৰীডে প্ৰিপেৰেচন কৰাই আছোঁ আৰু বিভিন্ন কুৱেশ্যন আনচাৰৰ পিডিএফ ফাইলসমূহ মই টেলিগ্ৰাম চেনেলত দি আছোঁ ছ' তোমালোকে ছাবস্ক্ৰাইব কৰি ল'ব খুবেই হেল্পফুল হ'ব আৰু টেলিগ্ৰাম চেনেলত জইন কৰি ল'বা লিংক ডেছক্ৰিপশ্যন বক্সত আছে বা কমেণ্ট বক্সত পাই যাবা আঞ্চলিক সহযোগিতাৰ মঞ্চ হিচাপে ছাৰ্কৰ ভূমিকা আৰু সীমাবদ্ধতা আলোচনা কৰা এই কুৱেশ্যনছটো এই বৰ্ষৰ এক্সামত অহাৰ প্ৰায় নাইণ্টি নাইন পাৰ্চেণ্টে চান্স আছে এইটো তোমালোকে ভালকৈ চাবা ইয়াৰে এন্সাৰটো হৈছে চাৰ্কৰ প্ৰতিষ্ঠাৰ পিছৰে পৰা ই কিছু অগ্ৰগতি লাভ কৰিলেও ই নিজকে জীয়াই ৰখাৰ বাবে লগতে আৰু অধিক প্ৰগতি লাভ কৰিবলৈ হ'লে চাৰ্কে সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহ হ'ল ক নাম্বাৰ অঞ্চলটোৰ দেশসমূহৰ মাজত চলি থকা পাৰস্পৰিক বিদ্যেষে চাৰ্কৰ সফলতাত বাধাৰ সৃষ্টি কৰিছে ক নম্বাৰ দেশসমূহৰ মাজত উন্নয়ন পৰিবহণ আৰু যোগাযোগ ব্যৱস্থাৰ অভাৱেও চাৰ্কৰ সফলতাত বাধা জন্মাইছে গ নম্বাৰ সদস্য দেশসমূহৰ প্ৰাকৃতিক সম্পদৰ বৈষম্য আৰু আকাৰ দেশসমূহৰ মাজত সহযোগিতা আৰু বিশ্বাস বৃদ্ধিত বাধা জন্মাইছে ছ' এতিয়া কুৱেশ্যনছ নম্বৰ ছিক্সটো লয় পঞ্চশীলৰ বিষয়ে এটি টোকালিখা ইয়াৰ এন্সাৰটো হৈছে ভাৰত আৰু চীন দেশৰ মাজত ঊনৈছশ চৌৱান্ন চনত স্বাক্ষৰিত হোৱা চুক্তিৰ সময়ত পঞ্চশীল নীতি ৰচনা কৰা হৈছিল এই নীতিকেইটা হ'ল কনাম্বাৰ প্ৰত্যেক দেশৰ ভৌগোলিক অখণ্ডতা ৰক্ষা কৰা আৰু সাৰ্বভৌমত্বৰ প্ৰতি পাৰস্পৰিক শ্ৰদ্ধা প্ৰদৰ্শন কৰা কন আন দেশক আক্ৰমণৰ পৰা বিৰত থকা ইয়াতে আন দেশক হ'ব লাগিছিল এইটো ভুলতে আদেশক হৈ আছে গনম্বাৰ আন দেশৰ আভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ কৰাৰ পৰা বিৰত থকা আৰু ঘৰ নম্বৰ শান্তিপূৰ্ণ সৱস্থানৰ প্ৰতি সমৰ্থন জনোৱা ছ' তোমালোকে ইয়াতে এটা কথা মনত ৰাখিবা যে তোমালোকক ইয়াতে শ্বৰ্ট কুৱেশ্যনত সুধিব পাৰে যে ভাৰত আৰু চীন দেশৰ মাজত পঞ্চলীন নীতি কেতিয়া স্বাক্ষৰিত হৈছিল ইয়াৰে এন্সাৰটো হৈছে ঊনৈছশ চৌৱন্ন চন ছ' তোমালোকে লং কুৱেশ্যনসমূহ ভালকৈ চাই গ'লে শ্বৰ্ট কুৱেশ্যন চোৱাৰ কোনো প্ৰয়োজনে নাই কিয়নো লং কুৱেশ্যনৰ পৰাই শ্বৰ্ট কুৱেশ্যনসমূহ প্ৰস্তুত হয় চ' এতিয়াহে কুৱেশ্যনছ নাম্বাৰ ছেভেনটোলৈ গণতন্ত্ৰত কেনেধৰণৰ দলীয় ব্যৱস্থা থাকে আলোচনা কৰা এই কুৱেশ্যনছটো খুবেই ইম্পৰ্টেণ্ট হয় ইয়াৰে এনচাৰটো হৈছে আধুনিক যুগত প্ৰতিনিধিত্বমূলক গণতন্ত্ৰত ৰাজনৈতিক দল অপৰিহাৰ্য ৰাজনৈতিক দল অবিহনে আধুনিক গণতান্ত্ৰিক শাসন ব্যৱস্থা সম্ভৱ নহয় গণতন্ত্ৰত সাধাৰণতে একদলীয় শাসন ব্যৱস্থা নচলে গণতন্ত্ৰত একদলীয় শাসনত স্বেচ্ছাসেৱী শাসন চলে প্ৰকৃত গণতান্ত্ৰিক শাসনত দ্বিদলীয় ব্যৱস্থা নাইবা বহুদলীয় ব্যৱস্থা প্ৰচলন থকা উচিত বৰ্তমান গ্ৰেট ব্ৰিটেইন আৰু আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ দ্বিদলীয় ব্যৱস্থাৰে শাসন চলি আহিছে তাত দুটা দলৰ মাজতে শাসন ক্ষমতা হস্তান্তৰিত হৈ আহিছে দ্বিদলীয় ব্যৱস্থাত ৰাষ্ট্ৰীয় ৰাজনৈতিক শক্তিক দুটা ভাগতহে বিভক্ত কৰা হয় যিটো দল বেছি জনপ্ৰিয় সেই দলে শাসন ক্ষমতা দখল কৰে কিন্তু বহুদলীয় ব্যৱস্থাত দেশৰ ৰাজনৈতিক শক্তি বহুদা বিভক্ত হয় যিমান ৰাজনৈতিক দল থাকে সিমানটা ভাগতে ৰাজনৈতিক শক্তিবোৰৰ ভাগ হয় বহুদা বিভক্ত জনসাধাৰণে শক্তিশালী জনমত গঢ়ি তুলিব নোৱাৰে বহুতো ৰাজনৈতিক দল থকা দেশত শক্তিশালী দল নাথাকে সেইবাবে বহু দল থকা দেশত সংযুক্ত চৰকাৰ গঠন হোৱা দেখা যায় সংযুক্ত চৰকাৰ ক্ষণস্থায়ী দুৰ্বল দৃঢ় বলিষ্ঠ পদক্ষেপ ল'ব নোৱাৰে আনহাতে ৰাজ্যসমূহত গঠিত সংযুক্ত চৰকাৰে বলিষ্ঠ পদক্ষেপ লৈ কেন্দ্ৰীয় চৰকাৰক শক্তিশালী কোনো দাবী উখাপন কৰি বিত্তীয় দান অনুদান আদি আদায় কৰি আনিব নোৱাৰে ছ' ইয়াতেও তোমালোকে এটা কথা মনত ৰাখিবা যে তোমালোকক এক্সামত শ্বৰ্ট কুৱেশ্যন ধৰিব পাৰে যে সংযুক্ত চৰকাৰ কি বা সংযুক্ত চৰকাৰ কাক বোলে চ' এইটোও তোমালোকে চাই থবা ভালকৈ গতিকে তিনিওটা দলীয় ব্যৱস্থাৰ ভিতৰত আটাইতকৈ ভাল দলীয় ব্যৱস্থা হ'ল দ্বিদলীয় ব্যৱস্থা যি দলীয় ব্যৱস্থা ইংলেণ্ড আৰু আমেৰিকাৰ যুক্তৰাষ্ট্ৰত সফলভাৱে শতিকা জুল প্ৰচলিত হৈ আহিছে আনহাতে আমাৰ ভাৰতত বহুদলীয় ব্যৱস্থা প্ৰচলিত হোৱাৰ কাৰণতে ৰাষ্ট্ৰীয় কংগ্ৰেছৰ নিচিনা শক্তিশালী দল লাহে লাহে শক্তিহীন হৈ আহি অৱশেষত পৰাজিত হৈছে বৰ্তমান ভাৰতত নিৰংকু সংখ্যাগৰিষ্ঠ আসন দখল কৰিব পৰা দল ভাৰতত নাইকিয়া হৈ পৰিছে আনহাতে দেশৰ ৰাজনৈতিক শক্তি বহুত বিভক্ত হৈ পৰিছে দুৰ্বল হৈ পৰিছে অৱশেষত ভাৰতত জনগণৰ সংখ্যা ভিত্তিত লঘিষ্ঠ সংখ্যক ভোটাৰৰ দ্বাৰাহে চৰকাৰ গঠন হোৱা দেখা যায় গতিকে বহুদলীয় ব্যৱস্থা নিৰ্বাচন হ'লে প্ৰকৃত গণতান্ত্ৰিক প্ৰতিষ্ঠা কৰা টান দ্বলীয় ব্যৱস্থাতহে প্ৰকৃত গণতান্ত্ৰিক চৰকাৰ গঠন কৰিব পৰা যায় ছ' এই কুৱেশ্যনছটো ভালকৈ চাই থবা এতিয়া অহা কুৱেশ্যনছ নাম্বাৰ এইটটো লৈ বাবৰি মছজিদ ধ্বংস আৰু ইয়াৰ পৰৱৰ্তী ঘটনাসমূহৰ এটি চমু আভাগ দিয়া নাইবা অযোধ্যা বিবাদৰ কিদৰে সৃষ্টি হৈছিল তাৰ ওপৰত এটি টোকা লিখা এই কুৱেশ্যনছটো এই বৰ্ষৰ একজামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় ছ' এইটো ভালকৈ চাবা ইয়াৰ এন্সাৰটো হৈছে কেইবাটাও দশকজুলি অযোধ্যাৰ বাবৰি মছজিদ নামৰ মছজিদটোৰ বিষয়ত এটি বিবাদ চলি আহিছে এই মছজিদটো ষষ্ঠত শতিকাতে মোগল সম্ৰাট বাবৰৰ সেনাপতি মীৰ বাকীয়ে নিৰ্মাণ কৰিছিল হিন্দুসকলে বিশ্বাস কৰে যে সেই স্থানতে ৰামৰ জন্ম হৈছিল আৰু তাত পূজা সেৱা কৰাৰ বাবে এটা মন্দিৰ আছিল সেই মন্দিৰ ভাঙিহে বাবৰি মছজিদ নিৰ্মাণ কৰিছিল এই লৈ বহু দশকৰ আগৰে পৰা আদালতৰ ওচৰ চপাও হৈছিল কিন্তু আদালতে কোনো বায় নিদিয়াৰ বাবে মছজিদত তলা লগাই দিয়া হৈছিল এই বিবাদ ঊনৈছশ ছিয়াল্লিছ চনত যেতিয়া ফলদাবাদৰ জিলা আদালতে এটা আদেশ দিলে যে যিহেতু তাত ৰামৰ জন্মভূমিত পূজা সেৱা চলিছিল গতিকে তাৰ বাবে তলা খুলি দি তাত পূজা সেৱা চলাবলৈ অনুমতি দিয়া হওক এই আদেশৰ বাবে দুয়োধৰ্মৰ মানুহে এই বিষয়ক লৈ নিজৰ নিজৰ সম্প্ৰদায়ক সংগঠিত কৰিবলৈ ললে এইদৰে হঠাতে এটা স্থানীয় বিবাদে এটা দেশজুৰি ডাঙৰ ৰাষ্ট্ৰীয় বিষয়ত পৰিণত হ'ল ঊনৈছশ নব্বৈ চনত পৰিস্থিতি আৰু বেছি উদ্বেগজনক হৈ পৰিছিল যেতিয়া ভাৰতীয় জনতা পাৰ্টী আৰু বিশ্ব হিন্দু পৰিষদে ঘোষণা কৰিলে যে অযোধ্যাত তেওঁলোকে ৰাম মন্দিৰ নিৰ্মাণৰ কামত আগবাঢ়িব ঊনৈছশ বিৰান্নব্বৈ চনৰ ডিচেম্বৰ মাহত ৰাম মন্দিৰ নিৰ্মাণৰ সমৰ্থকসকলে ক সেৱক অৰ্থাৎ স্বেচ্ছাসেৱক সংগঠন গঠন কৰে ছয় ডিচেম্বৰত অযোধ্যাত হাজাৰ হাজাৰ কৰ সেৱক সন্মিলিত হয় অৱশেষত বাবৰি মছজিদ সম্পূৰ্ণ ধ্বংস কৰে ইয়াকে লৈ হিন্দু মুছলিমৰ মাজত ভাৰতৰ বহু ঠাইত ভীষণ সাম্প্ৰদায়িক সংঘৰ্ষ আৰম্ভ হয় মুম্বাইতে আটাইতকৈ বেছি সংঘৰ্ষ হয় ঊনৈছশ তিৰান্নব্বৈ চনত এই বাবৰি মছজিদ ধ্বংসই ভাৰতৰ বিভিন্ন ঠাইত সাংঘাতিক কিছুমান ঘটনাৰ অৱতাৰণা কৰে বিজেপিৰ ৰাজ্য চৰকাৰ আৰু মুখ্যমন্ত্ৰী কল্যাণ সিঙক কেন্দ্ৰীয় চৰকাৰ বৰখাস্ত কৰে আৰু ৰাজ্যখনত ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰে আন কেইবাখনো বিজেপি শাসিত ৰাজ্যত ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰা হৈছিল মুখ্যমন্ত্ৰী কল্যাণ সিঙৰ বিৰুদ্ধে আদালতত অৱমাননা কৰাৰ বাবে তেওঁৰ বিৰুদ্ধে সৰ্বোচ্চ ন্যায়ালয়ত এটা গোচৰ পঞ্জীয়ন কৰা হৈছিল কাৰণ তেওঁ বাবৰি মছজিদ কোনো প্ৰকাৰে ভংগ কৰিব দিয়া নহ'ব বুলি ন্যায়ালয়ক প্ৰতিশ্ৰুতি দিছিল কেন্দ্ৰীয় চৰকাৰ বাবৰি মছজিদ ভংগ কৰা পৰিস্থিতিৰ অনুসন্ধান কৰাৰ বাবে এখন আয়োগ গঠন কৰি দিয়ে বিজেপি বাদে ভাৰতৰ সকলো দলে এই কাৰ্যৰ বাবে গৰিহণা দিয়া আৰু ইয়াৰ অনিৰপেক্ষ নীতিৰ পৰিপন্থী বুলি ঘোষণা দলৰ কৰে ছয় কুৱেশ্যনছটো ভালকৈ চাই থবা এতিয়া কুৱেশ্যনছ নম্বৰ নাইনটো লৈ অ কংগ্ৰেছ বাদ কি ঊনৈছশ সাতষষ্ঠি চনত ভাৰতীয় ৰাজনৈতিক দৃষ্টিপোট আলোকপাত আলোচনা কৰা এই কুৱেশ্যনছটো খুবেই ইম্পৰ্টেণ্ট হয় ছয়টো ভালকৈ চাবা ইয়াৰ এন্সাৰটো হৈছে অনা কংগ্ৰেছ বাদ আছিল এনে এটা পৰিস্থিতি য'ত কংগ্ৰেছক বাদ দি সকলো ৰাজনৈতিক দল একত্ৰিত হয় আসন বুজাবুজিৰ মাধ্যমত নিৰ্বাচনত অৱতীৰ্ণ হোৱা য'ত দলসমূহৰ উদ্দেশ্য আৰু আদৰ্শ বেলেগ বেলেগ হ'লেও তেওঁলোকে প্ৰাক নিৰ্বাচনী মিত্ৰতাত অংশগ্ৰহণ কৰিছিল ঊনৈছশ সাতষষ্ঠি চনৰ নিৰ্বাচনত অনা কংগ্ৰেছ আৰু অসম্যবাদী দলসমূহে কংগ্ৰেছ দলক পৰাস্ত কৰাৰ বাবে প্ৰক নিৰ্বাচনী মিত্ৰতা গঢ়ি তুলি একত্ৰিতভাৱে নিৰ্বাচনত অংশগ্ৰহণ কৰিছিল ইয়াকে ইৰাম মনোহৰ লোহিয়াই অনা কংগ্ৰেছবাদ বুলি অভিহিত কৰিছিল ছ' এতিয়াহে আজিৰ ভিডিঅ'ৰ একেবাৰে শেষৰটো কুৱেশ্যন লয় অৰ্থাৎ কুৱেশ্যনছ নাম্বাৰ টেনটো লৈ ভাৰতৰ বৈদেশিক নীতিৰ যিকোনো চাৰিটা নিৰ্ণায়কৰ বিষয়ে লিখা এই কুৱেশ্যনছটো খুবেই ইম্পৰ্টেণ্ট হয় ছ' এইটো ভালকৈ চাবা ইয়াৰ এনচাৰটো হৈছে ভাৰতৰ বৈদেশিক নীতিৰ চাৰিটা নিৰ্ণায়ক হ'ল ক নম্বাৰ ভৌগোলিক অখণ্ডতা ৰক্ষা কৰা ভৌগোলিক পৰিস্থিতি এখন দেশৰ বৈদেশিক নীতিত যথেষ্ট প্ৰভাৱ পেলায় ৰাষ্ট্ৰৰ ভৌগোলিক অখণ্ডতা ৰক্ষা কৰা বৈদেশিক নীতিৰ মূল লক্ষ্য ভাৰতে ইয়াৰ চাৰিওফালে বিয়পি থকা ৰাষ্ট্ৰ যেনে পাকিস্তান চীন ম্যানমাৰ বাংলাদেশ আদিৰ লগত সম্পৰ্ক ৰক্ষা কৰাৰ উদ্দেশ্যে গোষ্ঠী নিৰপেক্ষ বৈদেশিক নীতি গ্ৰহণ কৰে খ নম্বৰ ভাৰতৰ অৰ্থনৈতিক উন্নতি সাধন কৰা ব্ৰিটিছ শাসকসকলে ভাৰতক অৰ্থনৈতিকভাৱে সহাসন কৰিছিল যাৰ ফলস্বৰূপে ভাৰতৰ অৰ্থনৈতিক অৱস্থা স্বাধীনতাৰ সময়ত ভাল নাছিল ভাৰতে শৰণাৰ্থীৰ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিল তাৰপিছত ভাৰত আৰু পাকিস্তানৰ মাজত কাশ্মীৰ বিষয়ক লৈ যুদ্ধৰ সৃষ্টি হৈছিল এনেকুৱা ধৰণৰ পৰিস্থিতিৰ অধীনত ভাৰতে অৰ্থনৈতিক সাহায্য অন্য দেশৰ পৰা ল'ব লগা হৈছিল যিহেতু ভাৰতবৰ্ষৰ অন্যান্য ধনী দেশসমূহৰ পৰা অৰ্থনৈতিক সাহাৰ্য বিচাৰিছিল গতিকে ভাৰতবৰ্ষৰ বাবে সকলো দেশৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক বজাই ৰখাটো প্ৰয়োজনীয় আছিল গ নম্বৰ ভাৰতৰ ৰাষ্ট্ৰীয় স্বাৰ্থ ৰক্ষা কৰা অন্যান্য দেশৰ নিচিনাকৈ ভাৰতৰ বৈদেশিক নীতিও ৰাষ্ট্ৰীয় স্বাৰ্থ ৰক্ষাৰ হেতু ৰচনা কৰা হৈছিল ৰাষ্ট্ৰীয় স্বাৰ্থই ৰাষ্ট্ৰীয় ঐক্য অখ্যণ্ডতা ৰাষ্ট্ৰীয় নিৰাপত্তা সামাজিক আৰু অৰ্থনৈতিক স্বাৰ্থ অন্তৰ্ভুক্ত কৰে এই স্বাৰ্থসমূহৰ ওপৰত ভিত্তি কৰি সন্ধিসমূহ অন্যান্য দেশৰ সৈতে স্বাক্ষৰিত কৰা হয় খ নম্বৰ ভাৰতৰ কলা কৃষ্টি আৰু সংস্কৃতি ৰক্ষা কৰা প্ৰাচীন কালৰ পৰা ভাৰতবৰ্ষ এখন শান্তিপূৰ্ণ দেশ মহাবীৰ যুদ্ধ গুৰুনানক গান্ধীজীৰ আদৰ্শই এই গভীৰ প্ৰভাৱ এৰি গৈছে ভাৰতৰ কলা কৃষ্টি আৰু সংস্কৃতিৰ বৈদেশিক নীতি নিৰ্ধাৰণত এক গুৰুত্বপূৰ্ণ নিৰ্ণায়কৰ ভূমিকা অৱলম্বন কৰিছে ছ' আজিৰ এইটো ভিডিঅ'ত মই যিমানবিলাক কুৱেশ্যন এনচাৰ আলোচনা কৰিছোঁ ইয়াৰ পৰা তোমালোকৰ একজামত নিশ্চয় কমন পৰিবই চ' তোমালোকে চিন্তা কৰিব নালাগে আৰু আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে তোমালোকৰ বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয়ম